নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোলৈ আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিত কিছুমান পদ মুকলি হৈছে আৰু আজি আমি এই ভিডিঅ'টোত সেই পদসমূহৰ বিষয়ে ভালদৰে আলোচনা কৰিম কি কি পদ ওলাইছে আৰু চেলাৰী কিমান হ'ব কেনেকুৱা ধৰণৰ আপোনালোকে এপ্লাই কৰিব লাগিব সকলোবোৰ আমি ডিটেইলছৰ সৈতে আলোচনা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব যদি চেনেলটো নতুন হয় তেন্তে প্ৰথমে ছাবস্ক্ৰাইব কৰি ল'ব কিয়নো মই ইয়াত সদায় আপোনালোকৰ কাৰণে নতুন নতুন জব ৰিলেটেড আৰু হেল্পফুল ভিডিঅ' মই লৈ আনো যাৰ পৰা আপোনালোকে কিছু উপকৃত হ'ব তেন্তে আহক আজিৰ দিনটোৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ মই অফিচিয়েল ৱেবছাইটৰ লিংকছ মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ অথবা আপোনালোকে মেনুৱেলি টাইপ কৰিব পাৰে গুগলত ডাব্লিউ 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 ডট ডাবল এ ইউ ডট এ চি ডট ইন ঠিক আছে বা ডাইৰেক্ট শ্লেছ দি ৰিক্ৰুইটমেণ্ট টাইপ কৰাৰ লগে লগে আপোনালোকে ডাইৰেক্টলি এইটো পেজত আহি যাব পাৰে ৰিক্ৰুইটমেণ্ট ছেকশ্যনত অহাৰ লগে লগে ইয়াত দেখা পাব এটা এডভাৰটাইজমেণ্ট মুকলি হৈছে ৱাক ইন ইণ্টাৰভিউ হয় ফৰ দ্য পষ্ট অফ জুনিয়াৰ ৰিচাৰ্ছ ফেল' জে আৰ এফ লেবৰেটৰী এচিষ্টেণ্ট লেবৰেটৰী এটেণ্ডেণ্ট আণ্ডাৰ ডি বি টি প্ৰজেক্ট ডি বি টি স্পনচৰ ৰিচাৰ্চ প্ৰজেক্ট ঠিক আছে ডিপাৰ্টমেণ্ট অফ বি এছ চি এ ইউ যোৰহাট গতিকে ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এইটো ডাউনলোড হৈ যাব তাৰপিছত মই আপোনালোকক দেখাই আছোঁ পি ডি এফটো অ'পন কৰি শ্ব' গাইজ পি ডি এফটো ডাউনলোড হোৱাৰ পিছত এনেধৰণৰ আপোনালোকৰ ওচৰত ডেছবোৰ অ'পেন হৈ যাব ইয়াত আপোনালোকে সকলোবোৰ ডিটেইলছ পাই যাব মই ওপৰৰখিনি পঢ়ি নেদেখাওঁ তলৰখিনি মই আপোনালোকক দেখাই দিছোঁ এডভাৰটাইজমেণ্ট নাম্বাৰ ওৱানৰ পৰা হোৱা কেন ইণ্টাৰভিউ ফৰ দ্য ফল ফল'ং পজিশ্যন উইল বি হেল্থ এট ডিপাৰ্টমেণ্ট অফ বায়' কেমিষ্ট্ৰি এণ্ড এগ্ৰিকালচাৰেল কেমিষ্ট্ৰী আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি যোৰহাট ঠিক আছে এজ পাৰ মেনচন বিল' ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু এপিয়াৰ দ্য ইণ্টাৰভিউ উইথ এপ্লিকেশ্যন ইন প্লেন পেপাৰ এলং উইড দ্য বায়'ডাটা ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ অৰিজিনেল এণ্ড এটেষ্টেড কপি অফ অ'ল ছাপৰ্টিং টেষ্টিমনিয়েলছ ন' টি এ ডি এ ইজ এডমিচিবল ফৰ এটেণ্ডিং দ্য ইণ্টাৰভিউ দ্য কেণ্ডিডেট হেভ টু চাবমিট দিয়াৰ ৰিজিউম ইন এডভান্স অন বিফৰ এইটিন মে' টুৱেণ্টি টুৱেণ্টি ওৱান ফৰ দ্য প'ষ্ট অফ জে আৰ এফ এন লেবৰেটৰী এটেণ্ডেণ্ট টু দ্য প্ৰিন্সিপাল ইনভেষ্টিগেটৰ অফ দ্য প্ৰজেক্ট বাই দিছ ইমেইল আপোনালোকক ভালদৰে বুজাই দিবলৈ ট্ৰাই কৰিছোঁ যিটো যিকেইটা প'ষ্ট ইয়াত মুকলি হৈছে এই প'ষ্টসমূহ আপোনালোকে অনলাইন মাধ্যমেৰে অৰ্থাৎ বাই মেইল আপোনালোকে এপ্লাই কৰিব লাগিব ঠিক আছে ৱাক এড ইণ্টাৰভিউত যোৱাৰ আগে আগে আপোনালোকে ইণ্টাৰ মেইলত আপোনালোকৰ নিজৰ চি বিবোৰ চেণ্ড কৰিব লাগিব কি কি চেণ্ড কৰিব লাগিব আপোনালোকে বাৰু ভালদৰে চাই লওক নিজৰ এপ্লিকেশ্যন প্লেইন পেপাৰ এপ্লিকেশ্যনখন লিখিব লাগিব ঠিক আছে যিটো ষ্টেণ্ডাৰ্ড ফৰ্ম হয় তাত লিখিব লাগিব আৰু নিজৰ চি বিখনো থাকিব লাগিব চি বিখনৰ সৈতে আৰু ৰিচেণ্ট পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ লাগিব আৰু অৰিজিনেল আৰু এটেষ্টেড ফটোকপি সকলো সকলোবোৰ আপোনালোকে ল'ব লাগিব ইণ্টাৰভিউৰ সময়ত ঠিক আছে আৰু ফাৰ্ষ্ট আপোনালোকে এইবোৰ মেইল কৰিব লাগিব এটা স্কেন কৰি ল'ব স্কেন কৰাৰ পিছত আপোনালোকে মেইল কৰি দিব তলত মেইল আইডি দিয়া আছে আপোনালোকে মেইল আইডিত নিজৰ সকলোবোৰ ডকুমেণ্টছ আপোনালোকে মেইল কৰি দিব বিফৰ এইটিন মে' ঠিক আছে ওঠৰ মেৰ আগে আগে আপোনালোকে পঠিয়াই দিব এইটো মেইল আইডিত এতিয়া আমি চাওঁ কি কি ধৰণৰ প'ষ্ট আছে চেলাৰী কিমান কোৱালিফিকেশ্যন কিমান আপোনালোকে চাব পাৰে নেম অফ দ্য প্ৰজেক্ট কোনটো প্ৰজেক্টৰ আণ্ডাৰত আপোনালোকৰ এইটো কামটো হ'ব তাৰ নাম দিয়া আছে আৰু নেম অফ দ্য প'ষ্ট আৰু নাম্বাৰ অফ প'ষ্ট দিয়া আছে জুনিয়ৰ ৰিচাৰ্ছ ফেল' দুটা পষ্ট আছে কোৱালিফিকেশ্যন লাগিব ফাৰ্ষ্ট ক্লাছ এম এছ চি লাগিব ইন বায়'কেমিষ্ট্ৰি কেমেষ্ট্ৰী স্পেচিয়েল অৰ্গেনিক লাগিব হেভিং ৱৰ্কিং এক্সপেৰিয়েঞ্চ অফ এইচ পি এল চি জি চি জি চি এম এছ এইকেইটাত আপোনালোকৰ এক্সপেৰিয়েঞ্চ লাগিব ঠিক আছে আৰু ডিজাৰবল দিয়া আছে ডু টু ইয়াৰ্ছ ৰিচাৰ্চ এক্সপেৰিয়েঞ্চ লেবৰেটৰী এনালাইটিকেল টেকনিকছ আপোনালোকৰ থাকিব লাগিব ডেট আৰু টাইম ৱাক ইন ইণ্টাৰভিউ দিয়া আছে পুৱা দহ বজাৰ পৰা হ'ব বিছ মে' ঠিক আছে অনলাইন মোডত আপোনালোকৰ ইণ্টাৰভিউ হ'ব বিছ মেত আপোনালোকৰ ইণ্টাৰভিউ হ'ব ৱাক ইন পুৱা দহ বজাৰ পৰা এইটো প'ষ্টৰ কাৰণে চেলাৰী থাকিব আপোনালোকৰ থাৰ্টি ওৱান থাউজেণ্ড প্লাছ এইচ আৰ এ থাকিব এজ পাৰ ৰুল অনুসৰি ঠিক আছে দ্বিতীয় প'ষ্টটো হৈছে লেবৰেটৰী এচিষ্টেণ্ট এটা প'ষ্ট আছে আৰু ইয়াৰ কাৰণে কোৱালিফিকেশ্যন লাগিব বি এছ চি ইন কেমেষ্ট্ৰি ডিজাৰবল দি আছে এক্সপেৰিয়েন্স ইন লেবৰেটৰী এনালিটিকেল টেকনিকছ আৰু ইয়াৰ কাৰণে টাইম আৰু ডেট দিয়া আছে একৈছ মে'ত হ'ব আপোনালোকৰ অনলাইন মত ইণ্টাৰভিউ হ'ব আৰু পুৱা দহ বজাৰ পৰা হ'ব ইয়াৰ এইটো ক্ষেত্ৰত আপোনালোকৰ চেলাৰী দিয়া হ'ব ফিফটিন থাউজেণ্ড ফিক্সড নেক্সট প'ষ্টটো হৈছে লেবৰেটৰী এটেণ্ডেণ্ট আৰু ইয়াৰ কাৰণে এটা প'ষ্ট আছে ইয়াৰ কাৰণে কোৱালিফিকেশ্যন লাগিব এইচ এছ এল চি পাছ অৰ্থাৎ টেন পাছ ঠিক আছে আৰু ইয়াৰ কাৰণে টাইম আৰু ডেট দিয়া আছে পুৱা দহ বজাৰ পৰা হ'ব আপোনালোকৰ ইণ্টাৰভিউ তাৰিখ আছে থাৰ্টি ফাৰ্ষ্ট মে' অৰ্থাৎ একত্ৰিছ মে'ত আপোনালোকৰ এইটো হ'ব অফলাইন মোড চৰি অফলাইন মোডত আপোনালোকৰ এইটো ইণ্টাৰভিউ হ'ব ৱাক ইন আৰু ইয়াৰ কাৰণে যি চেলাৰী থাকিব আপোনালোকৰ টেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফিক্স থাকিব ঠিক আছে কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন দি আছে ইয়াৰো আপোনালোকক আপোনালোকক অলপ অলপ দেখাই দিব চেষ্টা কৰিম যিবিলাক আছে আপোনালোকে এবাৰ চাব সকলোবোৰ বুজি পাব দিয়া আছে পজিশ্যনটো আপোনালোকৰ পিয়ৰলি টেম্প'ৰেৰী হয় কণ্ট্ৰেকচুৱেল বেচিছৰ হয় ঠিক আছে আৰু ওৱান ইয়েৰৰ কাৰণে হয় আৰু হয়তো ইয়াৰ পিছত আপোনালোকৰ কাৰণে এক্সটেণ্ড কৰিব পৰা হ'ব পাৰে ঠিক আছে এইটো এজ পাৰ ৰিকুৱাৰমেণ্ট আপোনালোকৰ অনুসৰি বেচ কৰি আপোনালোকৰ কাৰণে এইটো মুকলি কৰিব টেণ্টেটিভো ইয়াত দিয়া আছে যদি এক্সটেণ্ড কৰিব পৰা হয় তেতিয়াহ'লে নিশ্চয় আপোনালোকক জনাব আৰু ইয়াত দিয়া আছে যদি আপোনালোকে এমপ্লয় কৰি আছে তেতিয়াহ'লে ক্লেইম এমপ্লয়মেণ্ট দিব লাগিব কোনো ধৰণৰ ৰাইট নথকাকৈ ঠিক আছে এ ই ইউ তাৰ পৰা কণ্ট্ৰেক্ট পিৰিয়ড কোনো ধৰণৰ টি এ দি আপোনালোকৰ প্ৰভাইড কৰা নহ'ব ইণ্টাৰভিউৰ দিনাখন ঠিক আছে কিছুমান দিয়া আছে ন অবজেকশ্যন চাৰ্টিফিকেটো দিব লাগিব যদি আপোনালোকে কৰি আছে অলৰেডি ঠিক আছে আৰু কিছুমান দিয়া আছে কেণ্ডিডেট মাজ ব্ৰীং উইথ ডেম ফাইভ কপিজ অফ দ্য চিভিজ এলং উইথ দ্য অৰিজিনেল ডকুমেণ্টছ ছ' আজেষ্টচিছ ডিগ্ৰী চাৰ্টিফিকেট মাৰ্কশ্বিট পাব্লিকেশ্যনছ এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেট ফ'ৰ ভেৰিফিকেশ্যন এণ্ড ওৱান চেট অফ চেলভ ৰেটেচেড কপি অফ অল চাৰ্টিফিকেট অৰ্থাৎ পাঁচ কপি চি ভি লৈ যাব আৰু তাৰ লগতে সকলোবোৰ যিমান ডকুমেণ্টছ আছে মাৰ্কশ্বিটৰ পৰা আদি কৰি চাৰ্টিফিকেট সকলোবোৰ আপোনালোকে এটা অৰিজিনেলবোৰো ল'ব আৰু তাৰ লগতে এটা ফটো এষ্টেট কৰি ল'ব সকলোৰে জেৰক্স কৰি ল'ব জেৰক্স কৰি চেলভ এটেষ্টেট কৰি কিনে আপোনালোকে এটা কপি বনাই ল'ব ঠিক আছে আৰু মেইন অৰিজিনেল ডিচিশ্যনটো হ'ব ডাইৰেক্টৰৰ কাৰণে ৰিচাৰ্ছ ডাইৰেক্টৰৰ আপোনালোকৰ মেইন ফাইনেল ডিচিশ্যনটো হ'ব ঠিক আছে আৰু ছাবমিটেড ফৰ কাইণ্ড এপ্ৰুভেল এপ্ৰুভেল অফ ডাইৰেক্টৰ অফ ৰিচাৰ্ছ এই অৰ্থাৎ আপোনালোকে সোনকালে ছাবমিট কৰি দিব যাতে আপোনালোকৰ এইটো এপ্ৰুভ হৈ যায় ঠিক আছে আপোনালোকৰ ওচৰত মেইল আহি যাব ৰিটাৰ্ণ ৰিভাইজ এটা মেইল আহি যাব ৰিপ্লাই যে আপোনালোকৰ কি হ'ব কি নাই বা ইণ্টাৰভিউৰ কাৰণে কেনেদৰে আপোনালোকে ইণ্টাৰভিউ দিব পাৰিব বা চিলেক্ট হৈছে নাই বা সকলোবোৰ মেইল আপোনালোকৰ ওচৰত আহি যাব আশা কৰোঁ এনেধৰণৰ ভিডিঅ' চাই আপোনালোকে ভাল পালে গতিকে আজি ভিডিঅ'টো ইমানদে আছিলে আপোনাৰ যদি বুজি পোৱাত অসুবিধা হয় তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব মই নিশ্চয় আপোনালোকৰ ৰিপ্লাই কৰিম ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰি দিব আৰু সকলো বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে যিসকলে বিচাৰি আছে তেওঁলোকে যাতে এই সময়ত এই কামবোৰ কৰিবলৈ পাৰে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ